নমস্কাৰ আপুনি চাই আছে বিয়লিৰ খবৰ ষ্টুডিঅ'ত মই গীতাশ্ৰী আৰু এই মুহূৰ্তত ঢকুৱাখানা কাণ্ডৰ শেহতীয়া কিছু আপডেট ঢকুৱাখানাৰাপটীয়া গাঁৱৰ ৰহস্যজনক হত্যাকাণ্ডৰ কেন্দ্ৰবিন্দু সুনীল গগৈ জীয়াই আছে সুনীল গগৈ পলাতকৈ আছে সুনীল গগৈ জীয়াই আছে সুনীল গগৈৰ মৃত্যু ঘটা নাই সুনীল গগৈ জীয়াই আছে বুলি স্পষ্টকৈ কৈছে ডি জি পিয়ে ৰাজমিস্ত্ৰী জাহাংগীৰ হুছেইনক হত্যা কৰি সেয়া সুনীল গগৈৰ হত্যাকাণ্ড বুলি ৰূপ দিয়াৰ চেষ্টা হৈছিল কিন্তু আৰক্ষীৰ তদন্তত বিতৰ্কিত ঠিকাদাৰ সুনীল গগৈৰ সকলো ফন্দী ওলাই পৰিছে সেই কথা প্রথমবার আনুষ্ঠানিকভাবে প্রকাশ করলে আরক্ষী সঞ্চালক প্ৰধান জি পি সিঙে রাজ্যের আরক্ষী মুরব্বী বিষয়াজনের মতে বহি রাজ্য আত্মগোপন কৰি আছে সুনীল গগৈ মোবাইল বন্ধ করে রখার বাবে নিশ্চিত ঠিকনা উদ্ধার পৰা নাই তদন্তকারী আরক্ষে সঘনে মোবাইল ফোন সলনি কৰি থকাৰো তথ্য আৰক্ষীৰ হাতত আছে তাৰ উপৰিও সুনীল গগৈয়ে বহি ৰাজ্যত আত্মগোপন কৰি থকাৰ কথা নিশ্চিত তথ্য উদ্ধাৰ কৰা বুলি দাবী কৰিছে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে স্পষ্টকৈ কৈছে যে মোবাইল বন্ধ কৰি ৰখাৰ বাবে নিশ্চিত ঠিকনা এতিয়া উদ্ধাৰ হোৱা নাই কিন্তু প্ৰশ্ন হৈছে প্ৰায় সত্তৰ দিন অতিক্ৰম কৰিছে আৰু কিমান দিন লাগিব আৰক্ষীক সুনীল গগৈক ধৰা পেলাবলৈ সুনীল গগৈ জীয়াই আছে বুলি স্পষ্টকৈ কৈছে ডি জি পিয়ে

আৰু সুনীল গগৈ জীয়াই থকা বুলি আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ এই দাবীৰ পিছতে পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সুনীল গগৈৰ পত্নীয়ে সুনীল গগৈ যদি জীয়াই আছে তেন্তে শীঘ্ৰে আনি দিবলৈ আৰক্ষীলৈ আহ্বান কৰিছে সুনীল গগৈৰ পত্নী পুষ্পা গগৈয়ে তেওঁলোকেতো জীৱিত আছে বুলি কৈয়ে আছে ক'ৰবাত আগতে বা ক'লে ক'ৰবাত পাছিঘাটৰ ফালে আছে এতিয়া ক'লে অসমৰ বাহিৰত আছে আৰু মোবাইল সলাইছে বুলি কৈছে তেওঁলোকে ইমানখিনি তথ্য পোৱাৰ পিছতো মানুহজন উলিয়াব নোৱাৰাটো দুখৰ কথা আৰু তেওঁলোকে হয়তো নিজেই ক'ৰবাত লুকুৱাই ৰাখিছে যেন পাওঁ মোৰ কাৰণ কিয় তেওঁলোকে যদি ইমানখিনি তথ্য পায় আজিৰ দিনত উলিয়াব নোৱাৰাটো বহুত ডাঙৰ কথা হৈছে সেইটো কাৰণে মোৰ তেওঁলোকৰ ওপৰতো সন্দেহ হয় আৰু তেওঁলোকে জীয়াই আছে বুলি কৈছে আৰু যেতিয়ালৈকে তেওঁলোকে মানুহজন উলিয়াই দিব নোৱাৰে মই তেতিয়ালৈকে মই কাৰো কথাত মই বিশ্বাস নকৰোঁ কাৰণ কিয় তেওঁলোকে আজি ডেৰ মাহ হ'ল মানুহজন জীয়াই আছে বুলি কোৱা কিন্তু তেওঁলোকে এতিয়ালৈকে আমাক একো প্ৰমাণ দিব পৰা নাই সেইটো কাৰণে মই কাৰো কথা এতিয়া মই বিশ্বাস নকৰোঁ উলিয়াই নিদিয়ালৈকে আন কিছু খবৰ বঙালমৰাৰ ৰহস্যময় হাছিনা বেগমৰ ঘৰত নকল সোণ জব্দ কৰা হৈছে হাছিনাৰ ভাতৃৰ শুৱনি কোঠা লুকুৱাই ৰখা অৱস্থাত নকল সোণখিনি উদ্ধাৰ কৰা হৈছে ৰহস্যময় হাচিনাৰ ঘৰতে লখিমপুৰ আৰক্ষীৰ অভিযান চলিছিল আৰক্ষীৰ অভিযান চলিল আৰু এই অভিযান কালতে সেই কোঠাটোৰ পৰা নকল সোণ জব্দ কৰিছে অতিৰিক্ত আৰক্ষী অধীক্ষকৰ নেতৃত্বত পুৱাই চলিছিল অভিযান হাছিনাক লগত লৈ লখিমপুৰ আৰক্ষীৰ অভিযান বিহপুৰীয়া নাওবৈচা লালুকত চলিছিল অভিযান আৰক্ষীৰ অভিযানৰ ৰোমান পাই হাছিনাৰ ভাতৃয়ে পলায়ন কৰিছিল আৰু শুকুৰবাৰে নিশা যেতিয়া হাছিনাক

আণ্ডাৰ থ্ৰেক কাৰাপন হয় সেই তেনেকৈ কৰি কৰি আমাৰ আমি এজন আৰক্ষী বিষয়া ৰুৱাব লগা হ'লোঁ আৰু এতিয়াও তেওঁলোকে ঠিক তেনেকৈ ব্লেকমেইল কৰিবলৈ চেষ্টা কৰি আছে মই তেতিয়াও অসমৰ ৰাইজক কৈছিলোঁ এনেকুৱা মানুহ মিডিয়া স্পেচ লৈ নিজৰ প্ৰপেজেণ্ডা কৰে সেইবোৰৰ পৰা অলপ দূৰত থাকিব লাগে আৰু সেইবোৰক মানে গুৰুত্ব দিব নালাগে আমি একদম ক্লিয়াৰ আমি কোনো পদে সেইটো হ'ব নিদিওঁ আৰু যদি কিবা কাৰণত কোনোবা আৰক্ষী দুখীয়া কাৰাপনৰ পিনে যায় তেতিয়া আমি ষ্ট্ৰঙেষ্ট পচিবল এক সদায় লৈ আছোঁ আৰু লৈ থাকিম সেইটো মোৰ মনত আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ মনত কোনো ডাউট নাই এনেকুৱা যিমান এলিমেণ্ট আছে আমি বহুত দিনৰ পৰা সেই পাৰ্টিকুলাৰ মানুহৰ ওপৰত চকু ৰাখি আছিলোঁ আমি গৈ আছিলোঁ যে কোনদিনা আমি এভিডেঞ্চ পাম আৰু তেওঁক এৰেষ্ট কৰিব পাৰে এনেকুৱা যিমান মানুহ আছে বাংলাদেশৰ অধীনত থকা ছেইণ্ট মাৰ্টিনছ দ্বীপৰ বাবে তেওঁক আমেৰিকাই ক্ষমতাৰ পৰা উচ্ছেদ কৰাৰ অভিযোগ আনিলে এইবাৰ শ্বেখ হাছিনাই ডাঙৰ খবৰ এই মুহূৰ্তত দেশৰ জনতাৰ প্ৰতিবাদত সেয়াও মানি পদত্যাগ তথা দেশান্তরিত হওয়া শেখ হাসিনায় অবশেষত মুখ খুলিছে কিছু গুরুত্বপূর্ণ মন্তব্য করেছে দেশখনের বর্তমান পরিস্থিতির বাবেই শেখ হাসিনায় আমেৰিকা কে জগরিয়া করেছে লক্ষণীয়ভাবে আমেৰিকা নিজৰ সামরিক ঘাটি পাতি পৰা পর মাৰ্টিনছ দ্বীপটো বিচাৰিছিল হাছিনা চৰকাৰে ছেইণ্ট মাৰ্টিনৰ সেই সাৰ্বভৌমত্ব আমেৰিকাৰ হাতত গতাই নিদিলে শ্বেখ হাছিনাই ক'লে যে মই ছেইণ্ট মাৰ্টিন দ্বীপৰ সাৰ্বভৌমত্ব আত্মসমৰ্পণ কৰিলে মই ক্ষমতা থাকিব পাৰিলোহেঁতেন ডাঙৰ মন্তব্য এই মুহূৰ্তত শ্বেখ হাছিনাৰ লগতে শ্বেখ হাছিনাই কৈছে যে আমেৰিকাৰ লক্ষ্য আছিল বংগ উপসাগৰ ওপৰত নিয়ন্ত্ৰণ দখল কৰা অধিক হিংসাৰ পৰা হাত সাৰিবলৈ হাছিনাই পদত্যাগ কৰাৰ কথাও লগতে ক'লে শ্বেখ হাছিনাই ডাঙৰ মন্তব্য কৰিছে শ্বেখ হাছিনাই কলে যে মই বাংলাদেশী নাগৰিকক পৰৰাষ্ট্ৰৰ কূটনীতিৰ বলি হবলৈ নিদিওঁ নহবলৈ আহ্বান জনালে আৰু জুলাইত কাৰ্যকাল সমাপ্ত কৰা বাংলাদেশত থকা আমেৰিকাৰ ৰাষ্ট্ৰদূত পিটাৰ হাছে বিৰোধী আৰু মৌলবাদীৰ পক্ষত থিয় দি একেলগে থাকি কুটকৌশল ৰচনা কৰাৰো অভিযোগ আনিলে শ্বেখ হাছিনাই আৰু বাংলাদেশত সাম কটা নাই এতিয়াও হিংসা বাংলাদেশৰ গোপালগঞ্জত যি ঘটনা ঘটিল সেনাবাহিনীৰ গাড়ী এখন ভাঙি চুৰমাৰ কৰি অগ্নিসংযোগ কৰি দিলে একাংশ প্ৰতিবাদকাৰীয়ে আৱামী লীগৰ সমৰ্থক আছিল আৰু তেওঁলোকে প্ৰতিবাদ কৰি অগ্নিসংযোগ কৰাৰ অভিযোগ এই ভয়ংকৰ আক্ৰমণত আহত হৈছে বাংলাদেশ সেনাৰ চাৰিজনকৈ জোৱান এগৰাকী সাংবাদিক আহত হৈছে চৈধ্যজন সাধাৰণ লোক আঘাতপ্ৰাপ্ত হৈছে ঘটনাৰ সময়ত গুলীমীত হৈছে আন দুজন শনিবারে বিয়লি গোপালগঞ্জ গোপীনাথপুরের বাস আস্থানোর সমীপতে এই ভয়ঙ্কর আক্রমণের ঘটনা উল্লেখযোগ্য যে শেখ হাসিনা পুনের স বাংলাদেশ ঘুরাই অনার দাবিতে প্রতিবাদ করে সময়ত সংঘটিত হল এনে বিক্ষিপ্ত ঘটনা নিয়ে আর আমি মনে করি সংখ্যালঘু বলতে কেউ নেই কারণ হিন্দু বৌদ্ধ খ্রিস্টান মুসলমান বা অন্য যারা রয়েছেন সকলেই আসলে বাংলাদেশ আমরা সবাই বাংলাদেশী সবাই বাঙালি এখানে জাতির ধর্ম বর্ণ নির্বিশেষে আমাদের একটা অভিন্ন পরিচয় কাটা হচ্ছে আপনাদের জন্য বিজেপি কর্মী অর্থ এলাকায় অন্য ধর্মী যারা রয়েছে তাদের বিষয়ে যাতে কোনো ধরনের সমস্যা না হয় প্রচেষ্টায় অর্ধ এলাকায় অন্য ধর্মের যারা রয়েছেন আপনার যে আনন্দিতভাবে যে কারণ উপরেই আসলে কোনো ধরনের আক্রমণ হয়নি আমরা তাদের নিরাপত্তা নিশ্চিত করতে সমর্থ হয়েছে আর সংখ্যালঘু যারা ভাইরা রয়েছে তাদেরকে আমরা বলবো যে আপনারা কোনো ধরনের গুজবে কাজ দেবেন না আপনাদের যদি যে কোনো ধরনের সমস্যা হয় সেক্ষেত্রে সরাসরি আমরা আইন শৃঙ্খলা রক্ষাকারী বাহিনী রয়েছি বিজিবি রয়েছে পুলিশ রয়েছে আমাদের সাথে যোগাযোগ করবেন আপনাদের বিজেপি আমাদের সীমান্তে নিরাপত্তা বাস্তার প্রতি এই মিশনকে সামনে রেখে আমরা জনপ্রিসেবা সর্বদা নিজেদেরকে বিরুদ্ধে রাখবো আমাদের সর্বোচ্চ প্রচেষ্টা থাকবে এই এলাকার শান্তি শৃঙ্খলা আইন এবং অন্যান্য যে সকল বিষয়গুলি আছে সমৰ্ভত কৰা হয় বাংলাদেশ উচ্চতম ন্যায়ালয়ৰ নতুন মুখ্য ন্যায়াধীশ নিযুক্তি দিয়া হৈছে ছয়দ ৰিফাত আহমেদক নতুন মুখ্য ন্যায়াধীশৰ দায়িত্ব দিয়া হৈছে বাংলাদেশৰ পঁচিছ সংখ্যক মুখ্য ন্যায়াধীশ ছয়দৰিফাত আহমেদ শনিবাৰে পদত্যাগ কৰিছিল মুখ্য ন্যায়াধীশ উবাইদুল হাছানে আৰু ছাত্ৰ বিক্ষোভৰ পিছতে উবাইদুল হাছানে পদত্যাগ কৰিছিল ন্যায়িক প্ৰশাসনীয় ব্যৱস্থা সংস্কাৰৰ দাবীত ছাত্ৰ সমাজে কৰিছিল প্ৰতিবাদ উবায়দুলৰ পদত্যাগৰ পিছতে ছয়দ ৰিফাত আহমেদক মুখ্য ন্যায়াধীশ নিযুক্তি দিয়া হৈছে নতুন ৰাট্টপতিয়ে নিযুক্তি দিছে মহম্মদ চাহাবুদ্দিনে নিযুক্তি দিলে নতুন মুখ্য ন্যায়াধীশক আৰু বাংলাদেশৰ বৰ্তমানৰ পৰিস্থিতিৰ যদি কথা কওঁ এতিয়াও কিন্তু সংখ্যালঘুৰ ওপৰত আক্ৰমণৰ ঘটনা ঘটিছে অত্যন্ত এক শংকিত পৰিৱেশত সংখ্যালঘু হিন্দুসকল আছে বাংলাদেশৰ অন্তৱৰ্তীকালীন চৰকাৰৰ প্ৰধানৰূপে শপত লোৱাৰ পিছতেই কিন্তু সংখ্যালঘুৰ সুৰক্ষাক লৈ উদ্বিগ্ন ডক্টৰ মহম্মদ ইউনেছ আৰু সংখ্যালঘুৰ সুৰক্ষা নিশ্চিত কৰিবলৈ বাংলাদেশৰ ছাত্ৰ তথা জনতাক আহ্বান জনালে অন্তৱৰ্তীকালীন চৰকাৰৰ প্ৰধানগৰাকীয়ে সংখ্যালঘুৰ ওপৰত হোৱা আক্ৰমণৰ আঁৰত তৃতীয় শক্তি জড়িত থকাৰ অভিযোগ মহম্মদ ইউনুছৰ লগতে বাংলাদেশত হিন্দু খ্ৰীষ্টান আৰু বৌদ্ধ ধৰ্মীয় লোকৰ ওপৰত এতিয়াৰে পৰা আক্ৰমণ কৰিব নোৱাৰিব বুলি হুংকাৰ দিছে অন্তৱৰ্তীকালীন চৰকাৰৰ প্ৰধানগৰাকীয়ে শনিবাৰে ৰংপুৰত বেগম ৰকীয়া বিশ্ববিদ্যালয়ত শিক্ষাৰ্থীৰে মত বিনিময় কৰিছিলে ডঃ মহম্মদ ইউনুছে দেশের এইগুলো ঘটনা ঘটার পরে আমরা খুব আতঙ্কে আছি আমরা রাত জেগে ঘরবাড়ি পাহারা দেই মন্দির পাহারা দেই এই সময় আমাদের পাশে বিজেপিরা আসছে তো আমরা এখনও খুব আতঙ্কে মধ্যেই দিন কাটাচ্ছি বিজেপি আসার পর থেকে আমরা একটু সান্ত্বনা পাচ্ছি যে ওরা আমাদের পাশে আসে এরকম মনে হচ্ছে আমাদের এছাড়া আমরা অনেক আতঙ্কে ছিলাম যে থানায় কোনো পুলিশ ছিল না কোনো থানায় কোনো পুলিশ ছিল না অনেক আতঙ্কে ছিলাম কারণ যারা আমাদের পাশে দাঁড়াবে তারাই তো আমাদের পাশে নাই আমরা ছাত্র আন্দোলন যেহেতু করেছি আমি ছাত্রদের পক্ষে যেহেতু আমরা একটা স্বাধীন দেশ পেয়েছি এখন আমার প্রশ্ন বলবো না মানে আমরা স্বাধীন দেশে আমরা স্বাধীন নয় কেন আমাদেরকে কেন রাজ জাগে মন্দির বা গ্রাম পাহারা দিতে হবে তো আজকে এখানে বিজেপি ভাইরা এসেছে যাতে এরকম ঘটনা না ঘটে আমি ওদের উপর আশা রাখছি যাতে ওরা আমাদেরকে সার্বিকভাবে সহযোগিতা করে এবং নাশকতা না যেন না তৈরি হয় আমরা গরিব মানুষ বাবা আমার এখানে আছি আমার এখনো ভয়ে বেশি না বাবা আমি এলাকা কোনো কথা আমি বলতে পারি না বাবা থাকি এরে কোন সালতে এখানে আসি একবার ভয়ে পাশে নি আবার ভয়ে আসে বাবা আমার শান্তি পাই না এই শান্তিটা যেন আবার যেন পাই যেন বাবা সবাই মিলে যেন থাকা পারি এটাই হামা এটাই হামা চাই বাবা এটা কথা বারে বারে আসতেছে তোমাদের বলি পত্র পত্রিকা আসতেছে খামক একটা জিনিস হিন্দুদের আক্রমণ করতেছে বৌদ্ধদের আক্রমণ করতেছে কি সংখ্যালো কয়জন আছে রে ভাই কি জন্য তাদের নিয়ে টানাটানি করতেছে এটা কি দেশের মানুষ না তোমরা জন্য দেশই রক্ষা করতে পারছো কয়েকটা পরিবার রক্ষা করতে পারবে না কষ্ট লাগে সেও তোমাদের সঙ্গে ছিল তার ছেলে তোমার সঙ্গে ছিল কিন্তু বাড়ি গিয়ে দেখে যে তার লুটপাট লুটপাটওয়ালারা করতেছে এগুলো বলল যে ইচ্ছা করে আর হলেও অন্যের মদদে যারা ইন্ধন জোগাইতেছে একটা গোলমাল লাগাই দেওয়া তো গোলমাল লাগাইতে পারলে তাদের খুব মজা যে আজকে হলে যাচ্ছে খাম সবসময় লেগে আছে তোমার আটকানোর অবস্থা হয়ে গেছে এটুকু আটকানো বলে কেউ ছুটতে পারবে না আমরা আছে যত হিন্দু পরিবার মুসলিম খ্রিস্টান পরিবার যত আছে বলছে কেউ তার গায়ে আসতে পারে আমার ভাই আমরা একসঙ্গে যুদ্ধ করছি একসঙ্গে থাকবো এটা আপনারা সবাই জানেন যে আমাদের যেই নতুন প্রেক্ষাপট এই প্রেক্ষাপটে আমাদের সংখ্যালঘু ভাই বোনদের মধ্যে এক ধরনের সংখ্যা ওনারা আশা করছে পোষণ করছেন তো আমরা বর্ডারগার্ড বাংলাদেশের পক্ষ থেকে ওনাদেরকে আজকে ওনাদের সাথে বসলাম ওনাদের সাথে সমন্বয় করলাম এই পাঁচবিবি এলাকার যে হিন্দু সম্প্রদায়ের লোকজন আছেন অনেক নেতৃবৃন্দ এখানে ছিলেন এবং সাধারণ যেই সংখ্যালঘু ভাই বোনরা ছিলেন ওনাদের সাথে আমরা আজকে বসলাম বিজেপির পক্ষ থেকে এবং আমাদের নিয়মিত টহলের মাধ্যমে ওনাদেরকে নিরাপত্তা আমরা বিধান করে যাচ্ছি আৰু বাংলাদেশৰ হিন্দুৰ সুৰক্ষাৰ দাবীত আমেৰিকাত প্ৰতিবাদ হৈছে হিন্দুৰ সুৰক্ষাৰ দাবীত ৱাশ্বিংটন ডি চিত হোৱাইট হাউচৰ সন্মুখতে প্ৰতিবাদ শতাধিক লোকে ওলাই আহি তেওঁলোকে একেলগে একত্ৰিত হৈ হিন্দুৰ সুৰক্ষাৰ দাবীত বাংলাদেশত প্ৰতিবাদ সাব্যস্ত কৰিলে এই ধৰণে আমেৰিকা to protest against the killings of hundreds of minorities in bangladesh and we strongly urge the state department and white house to have lessons learned from 1971 genocide and make sure that those, are not, those mistakes are not repeated we strongly urge them to make sure that the culprits are brought to justice in a timely manner and the lives of minorities are protected in a timely manner as well ত্রিপুরার ধর্মনগর আরক্ষী আটক করেছে বাংলাদেশৰ দুই অনুপ্রবেশকারী ধর্মনগর আরক্ষীর জালত পৰিছে এজন বাংলাদেশী যুৱক আৰু এগৰাকী বাংলাদেশী যুৱতী ধৃত জাফর আলী রাজিয়া বেগম বাংলাদেশৰ রোহিঙ্গিয়া শরণার্থী শিবিরের পৰা অবৈধভাবে ভাৰতত প্রবেশ করেছিল এই ভাৰত বাংলা সীমান্তর আনন্দবাজার অঞ্চল আরক্ষে গ্রেপ্তার করলে দুইজন দুর্মনগর থানায় জেলা করেছে আনন্দবাজার এলাকাতে দুজন সন্দেহভাজন ছেলে এবং মেয়েকে ঘোরাঘুরি করতে দেখে তারা পুলিশকে দেখে পাঠানোর চেষ্টা করছিল তাদেরকে আটকিয়ে জিজ্ঞাসাবাদে জানতে পারা যায় তারা দুজনই বাংলাদেশি নাগরিক তো প্রাথমিক তদন্তে জানা গেছে তারা রোহিঙ্গা ক্যাম্প থেকে গেছে বাংলাদেশি রোহিঙ্গারা তাদেরকে আটক করে জিজ্ঞাসাবাদ চলছে এবং তাদের বিরুদ্ধে একটা মামলা রেজিস্টার হয়েছে কোথায় যাওয়ার ছিল এটা ইনভেস্টিগেশনে বেরোবে ইনভেস্টিগেশন চলছে

পিছফালে খুন্দা মাৰে আঘাপ্ৰাপ্ত হৈছে কিছু লোক দুৰ্ঘটনাক কথোপি অৱশ্যে প্ৰাণ ৰক্ষা পৰিছে বাহন দুখনত থকা আৰোহীসকলৰ টলগেটৰ সমীপত অবৈধকৈ ট্ৰাকখন পাৰ্কিং কৰি থোৱাৰ ফলতেই দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ ঘটনাস্থলীত সোণাপুৰ যান বাহন আৰক্ষী উপস্থিত হৈ অব্যাহত ৰাখিছে তদন্ত উল্লেখযোগ্য যে দীৰ্ঘদিন ধৰি টলগেটৰ সমীপত অবৈধ পাৰ্কিং কৰি অহাৰ ফলতে পূৰ্বতেও বহু সৰু বৰ দুৰ্ঘটনা হৈয়ে আহিছে আৰু এইবাৰো তেনে হ'ল অৱশ্যে এই ক্ষেত্ৰত বিশেষ কোনো গুৰুত্ব প্ৰাণ যেন কৰা নাই প্ৰশাসনে তাকে লৈ একাংশই মাত মাতিছে কাছাৰত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা বান্দৰখাল আৰু ইফালে বালাছৰাৰ সংযোগী যি ৰাষ্ট্ৰীয় ঘাইপথ তাত ভূমিস্খলন হৈছে শনিবাৰে সন্ধিয়াৰ ভাগত হৈছিল ভূমিস্খলন আৰু ভয়ংকৰ দৃশ্য ইয়াচ গোটেই পাহাৰখনেই যেন খহি পৰিছে শনিবাৰে নিশাৰে পৰা বন্ধ হৈ আছিল এই পথটো নিশালৈকে কাম কৰি সাময়িকভাৱে পথটো মুকলি কৰা হৈছিলেই ঠিকেই কিন্তু বৰ্তমান পাহাৰটোৰে আৰম্ভ হৈছে যান বাহনৰ চলাচল আৰু চাওক দৃশ্যাংশ অত্যন্ত ভয়ানক ধৰণে পাহাৰ খহিছে আৰু চাওকীয়া পাহাৰীয়া একাপেকা পথ আৰু এই পাহাৰৰে যি ওখ ঠাইখিনিৰ পৰা কেনেকৈ সেয়া ৰঙা মাটি গোটেই নামি আহিছে চাওক আৰু ইয়াত যদি বৰষুণ পৰে তেনেহ'লে পৰিস্থিতি মুহূৰ্ততে কিন্তু আৰু ডাঙৰ হৈ যাব বান্দৰখাল আৰু বালাচৰা পথত এই ভূমিস্খলন এই ভূমিস্খলনক লৈ কিছু সেই বাটেৰে অহা যোৱা কৰা বিশেষকৈ ট্ৰাক চালকেই হওক বা আন আন বাহনেই হওক যথেষ্ট শংকিত হৈ পৰিছে है अच्छा। हो अच्छा। हो जाएगा घंटे गए इधर रुके अब जम्मू अभी जाएंगे हम सब बोल रहे हैं कि तीन बजे तक पहुंच जाएगा रात रात को तीन बजे अच्छा। काम चल रहा है बंद कर रहे हैं गिर रहा है ना इसीलिए अच्छा। तो रुक जाता तो काम पूरा हो जाता है ये अभी भी गिर रहा है अभी भी চে বি ৰ অধ্যক্ষ মাধৱী পুৰি বাঝ আৰু স্বামীৰ বিৰুদ্ধে হিন্দুনবাৰ্গৰ অভিযোগ চে বিৰ অধ্যক্ষ মাধৱী পুৰি বাছ আৰু স্বামী ধবল বা সম্পৰ্ক আছে আদানী অফ শ্ব'ৰ কোম্পানীৰ ব্যৱসায়ী গৌতম আদানীৰ ভাতৃ বিনোদ আদানীয়ে ব্যৱহাৰ কৰা পুঁজিৰ সৈতে সম্পৰ্ক আছে চে বিৰ অধ্যক্ষ মাধৱী পুৰি বাঝ আৰু স্বামীৰ সেইবাবে গৌতম আদানীৰ বিৰুদ্ধে তদন্ত কৰিবলৈ চে বি আগ্ৰহী নহয় বুলি অভিযোগ হিন্দুনবাৰ্গৰ বাৰ্মুদা আৰু মৰিছাছৰ অফ শ্ব'ৰ কোম্পানীৰ পুঁজি ব্যৱহাৰ কৰে বিনোদ আদানীয়ে চেবিৰ অধ্যক্ষ হৈ থকা কালত মাধৱী পুৰি বাচে লাভ কৰিছে ছিংগাপুৰৰ কনচাল্টিং ফাৰ্ম এখনৰ মালিকীস্বত্ব অৱশ্যে পিছত সেই ফাৰ্মখনৰ মালিকীস্ব হস্তান্তৰ কৰিছিলে স্বামী ধবল বাছলৈ চেবিৰ অধ্যক্ষ হৈ থকা কালচোৱাত মাধৱী পুৰি বাছৰ ব্লেকষ্টোন নামৰ এটা কোম্পানীৰ উপদেষ্টা নিয়োগ কৰা হৈছিলে ব্লেকষ্ট'ন ৰিয়েল এষ্টেট ইনভেষ্টমেণ্ট ট্ৰাষ্টৰ প্ৰধান বিনিয়োগকাৰী ফাৰ্ম হিন্দনবাৰ্গৰ অভিযোগ অনুসৰি মাধৱী বাছৰ চেবিৰ অধ্যক্ষ হৈ থকা কালচোৱাত সলনি কৰা হৈছিলে ৰিয়েল ইষ্টেট ইনভেষ্টমেণ্ট ট্ৰাষ্টৰ নীতি আৰু নিয়ম ব্লেকষ্ট'নৰ স্বাৰ্থত ৰক্ষাৰ বাবেই কৰা হৈছিলে এই সাল সলনি হিন্দেনবাৰ্গৰ প্ৰতিবেদন এখন কনচাল্টিং ফাৰ্মৰ নিৰান্নব্বৈ শতাংশ অংশীদাৰিত্ব আছে মাধৱী বাছৰ নামত দুহেজাৰ বাইশ চনলৈ এই ফাৰ্মখনে কেৱল কনচাল্টেশ্যনৰ পৰা সংগ্ৰহ কৰিছিলে এক দশমিক আঠ ন আঠ কোটি টকা অৰ্থাৎ প্ৰায় এক কোটি আঠান্নব্বৈ লাখ টকা আৰু এই ধনৰাশি চেবিৰ সদস্য এগৰাকীৰ দৰমহাৰ হৈছে চাৰি দশমিক চাৰি গুণ সেইফালে চে বিৰ অধ্যক্ষ মাধৱী পুৰীৰ বিৰুদ্ধে হিণ্ডনবাৰ্গৰ ধাৰাবাহিক অভিযোগ মাধৱীপুৰীৰ নামত এখন ভাৰতীয় কনচাল্টিং ফাৰ্মৰ নিৰান্নব্বৈ শতাংশ মালিকীস্বত্ব আছে বুলি কোৱা হৈছে আগৰা এডভাইজাৰী নামত কনচাল্টিং সেই ফাৰ্মখনৰ পৰা উপার্জন প্রায় দুই কোটি টাকা দুহাজার বাইশত আগরা এডভাইজারির উপার্জন হয়েছিল এক কোটি আটানব্বই লাখ টাকা আর এই আয় মাধীপুরী বাছর পূর্বে প্রকাশ করা আয়র প্রায় চারি দশমিক চারিগুণ দুই হাজার তেরো সনের সাত মেত প্রতিষ্ঠা হয়েছিল আগরা এডভাইজারি প্রাইভেট লিমিটেড মাধবীপুরী নামত তের নামত সিঙ্গাপুরের এখন কনসাল্টিং ফার্মের এশ শতাংশ মালিকী স্বপ্নও আছে বলে কিঙ্গাপুরের কনসাল্টিং ফার্মখনের নাম আগরা পার্টনার্স দুহাজার সোতর চনের মার্চর দু হাজার বাইশ মার্চে আগরা পার্টনার্স স্বাধিক আছিলে মাধুৰী বাজ আৰু দুহেজাৰ বাইছ চনৰ ষোল্ল মাৰ্চত ফাৰ্মখনৰ মালিকীস্বত্ব পুৰীৰ ছামীৰ নামলৈ হস্তান্তৰিত কৰা হৈছিলে ইয়াৰ দুসপ্তাহ পূৰ্বে মাধুৰী পুৰী বাজ ছেবিৰ অধ্যক্ষ হিচাপে তেওঁ যোগদান কৰিছিল দুহেজাৰ সোতৰ এপ্ৰিলত ছেবিৰ পূৰ্ণকালীন সদস্য হিচাপে তেওঁ যোগদান কৰে আৰু দুহেজাৰ তেৰ চনৰ তেতিয়া সাতাইছ মাৰ্চতে ছিংগাপুৰত আগৰ পাৰ্টনাৰ্ছ প্ৰাইভেট লিমিটেড পঞ্জীয়ন হৈছিল ব্যৱসায় আৰ আৰু ব্যৱস্থাপনা কনচালটেঞ্চি ফাৰ্ম হিচাপে তেওঁ পৰ্যভুক্ত হৈছিল ফাৰ্মখন ছিংগাপুৰৰ ফাৰ্মখনে বিত্তীয় লেনদেনৰ তথ্য প্ৰকাশ কৰা নাই সেইটো এটা দিশ সেইপিনে চেবিৰ অধ্যক্ষ মাধৱীপুৰী বাছ তথা তেওঁৰ স্বামী ধাৱল বাথছে হিন্দবাৰ্গৰ অভিযোগ কিন্তু পোনচাতেই নচাত কৰিছে নাকচ কৰিছে আৰু এই অভিযোগ এখন বিবৃতি প্ৰকাশ কৰি তেওঁলোকে কৈছে যে সম্পূৰ্ণকৈ মিছা আমাৰ দহ আগষ্টত হিন্দনবাৰ্গ প্ৰতিবেদনত তেওঁলোকৰ বিৰুদ্ধে উত্থাপিত অভিযোগসমূহ সম্পূৰ্ণ ভিত্তিহীন তথা মিছা অভিযোগ বুলি তেওঁলোকে কৈছে লগতে বিবৃতিটো দম্পতীটোৱে প্ৰকাশ কৰে যে তেওঁলোকৰ জীৱন আৰু বিত্তীয় সাহায্য এখন মুকলি কিতাপৰ দৰে প্ৰয়োজন অনুসৰিয়ে তেওঁলোকৰ সকলো বিত্তীয় তথ্য বছৰ বছৰ ধৰি চেবিক তেওঁলোকে দি আহিছে এতিয়াও প্ৰয়োজন অনুসৰি বিত্তীয় নথি পত্ৰ কৰ্তৃপক্ষক প্ৰদান কৰাত সংকোচ নকৰে বুলি তেওঁলোকে বিবৃতিটোত প্ৰকাশ কৰিছে লগতে দম্পতিটোৱে হিন্দনবাৰ্গৰ বিৰুদ্ধে অভিযোগ আনি কয় যে চেবিৰ নিৰ্দেশ অনুসৰি ভিন্নজনলৈ বিবিধ বিধি বলবৎকাৰীয়ে ইতিমধ্যে জাননী প্ৰেৰণ কৰাৰো এয়া প্ৰতিক্ৰিয়া আৰু হিন্দনবাৰ্গৰ প্ৰতিবেদনক লৈ কি ক'লে ৰিয়েল ইষ্টেট কোম্পানী ব্লেকষ্টোনে ব্লেক ষ্টনৰ মন্তব্য শুনাম চে বিৰ অধ্যক্ষ মাধৱীপুৰী বাচৰ স্বামী ধাৱল বাচক দুহেজাৰ ঊনৈছ চনত ব্লেকষ্ট'ন প্ৰাইভেট ইকুইটিৰ জ্যেষ্ঠ উপদেষ্টা হিচাপে নিযুক্তি দিয়া হয় ধাৱল বাচ কেতিয়াও ব্লেকষ্টনৰ ৰিয়েল ইষ্টেট কোম্পানীৰ সৈতে জড়িত নহয় বুলি কোৱা হৈছে মাধৱীপুৰী বাচক চে বিৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়াৰ পূৰ্বে ধাৱল বাচক এই পদত নিযুক্তি দিয়া হৈছিল কেইবাটাও পৰ্যায়ত ইণ্টাৰভিউৰ পিছতহে ধাৱল বাচক এই পদত নিযুক্তি দিয়া হৈছিল বুলি কোৱা হৈছে আৰু ইউনিলেভাৰৰ চীফ প্ৰকিউৰমেণ্ট অফিচাৰ পদৰ পৰা অৱসৰ লোৱাৰ পিছতে ব্লেকষ্ট'নত নিযুক্তি দিয়া হৈছিল ধাৱলবাঝে এছিয়াৰ প্ৰাইভেট ইকুইটি কোম্পানীৰ ক্ৰয় আৰু যোগান বিষয়ক পৰামৰ্শ দি আহিছে বুলি কোৱা হৈছে ধাৱলবাজ বিনিয়োগ বিষয়ক কোনো কথাৰ সৈতে জড়িত নহয় বুলি ব্লেকষ্ট'মে দাবী কৰিছে আৰু এইখিনিতে সময়ত আছো বাণিজ্যিক বিৰতিৰ